ভট্টদেৱ বিশ্ববিদ্যালয়ৰ বিত্তীয় কেলেংকাৰীৰ অভিযোগত জালত পৰিব পাৰে আন কেইবাজনো বিষয়া আৰু ঠিকাদাৰ। ইতিমধ্যে এই সন্দৰ্ভত তথ্য লাভ কৰিছে দুৰ্নীতি নিবাৰক শাখাই। শনিবাৰে তদন্তৰ খাতিৰত ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পঞ্জীয়কৰ কাৰ্যালয় চিল কৰিছিল দুৰ্নীতি নিবাৰক শাখাই। পঞ্জীয়ক ডক্টৰ গুৰুপ্ৰসাদ খাটনিয়াৰৰ জেৰাত নাম লৈছে আন কেইবাজনো বিষয়া তথা ঠিকাদাৰৰ নাম। উল্লেখ কৰিব লাগিব যে ঠিকাদাৰৰ পৰা 50,000 টকা উৎকোচ লোৱাৰ অভিযোগত দুৰ্নীতি নিবাৰক শাখাই গ্ৰেপ্তাৰ কৰিছিল খাটনিয়াৰক। ইফালে বিশ্ববিদ্যালয়ৰ উন্নয়নৰ নামত অহা পুঁজিৰো খতিয়ান লৈছে অনুসন্ধানকাৰী সংস্থাটোৱে। হয়তো দুই এদিনৰ ভিতৰত ধৃত পঞ্জীয়কৰ সহযোগত দুৰ্নীতি কৰা আন কেইবাজনকো গ্ৰেপ্তাৰ কৰিব পাৰে দুৰ্নীতি নিবাৰক শাখাই। আৰু সেয়া হৈছে শেহত খবর। আমি এই ঘটনাটুক লৈ ধারাবাহিকভাবে প্রচার করে আছো। এই খবরটোর এ টু জেড নিউজ 18ৰ দর্শকক জনায় আছো, যেহেতু কালি আমি গম পাইছিলো যে মাটি পেলাবলৈ নামত তেওঁলোকে কিস্তি কিস্তিকৈ ধন আদায় কৰিবলৈ গৈছিল আৰু আভ্যন্তরীণ সেইটো কথা কিছু পরিমাণে সেই কথা অনুকিয়াইছিল ঘুণাক্ষরে কথাখিনি গম পোৱা গৈছিল। মাটি পেলোৱাৰ নামত টকা লবলৈ যাওঁতে এই 50,000 টকা তেতিয়াতে তেওঁক গ্রেপ্তার করা হৈছে হাতেলোতে। তাৰ পাছত তেওঁ মুখ খুলিছে কেইবাজনৰ, ভাতৃৰ ঘৰতো গৈছিল কিন্তু ভাতৃৰ ঘৰত কোনো তথ্য প্রমাণ পোৱা নাছিল বুলি ইতিমধ্যে দুর্নীতি নিবাৰক শাখাই জানিবলৈ দিছিল। কিন্তু শেহতীয়া তেওঁ যিসমূহ বিষয়া ঠিকাদাৰৰ নাম লৈছে হয়তো বহু কেইগৰাকী এতিয়াও জালত পৰাৰ সম্ভাৱনা আছে। শেহতীয়াকৈ অহা ভাষ্য আমি শুনাবলৈ চেষ্টা কৰিম, আৰু অধিক কি জানিম ভাস্কৰ জ্যোতি হাজৰিকাই জনাব। প্ৰথমতে ভাষ্য শুনাম। গোটেই বিষয়টো আচলতে আৰক্ষী প্ৰশাসনে যিখিনি তদন্তৰ খাতিৰত ভিতৰত যিখিনি ঘটনা হৈছে সেই ঘটনাখিনি ইতিমধ্যে সংবাদ মাধ্যমৰ আগত কোৱাৰ কাৰণে তেখেতসকলে মানা কৰিছে। কিছু দুখো তথ্য পাতিহে কিছু সংগ্ৰহ কৰা হৈছে। গতিকে আমি এটা কথা কিন্তু ক'ব লাগিব, আচলতে শৈক্ষিক ক্ষেত্ৰখনক নেতৃত্ব দিয়া বিষয়া কৰ্মচাৰীসকল যেতিয়া দুৰ্নীতিৰ লগত সাঙুৰ খাই থাকে তেতিয়া নিশ্চয় আমি ভাবোঁ যে গোটেই শিক্ষা ব্যৱস্থাটোৰ লগতে সমাজ ব্যৱস্থাটোৰ এটা আচলতে প্ৰভাৱ এটা বেয়া প্ৰভাৱ এটা পৰে। গতিকে এইকাৰণে যিহেতু আমাৰ এই ৰেজিষ্ট্ৰাৰজন ইতিমধ্যে দুৰ্নীতি সাঙুৰ খাই পৰিছে, তেখেতক চিয়াম ভিজিলেন্সে তেখেতক হাতেলতে ধৰিছে। অতি লজ্জিত হৈছোঁ, কাৰণ বজালী এই মহাবিদ্যালয়খন আছিল বজালীৰ এটা মহাপ্ৰাণৰ অনুষ্ঠান, আৰু সেই অনুষ্ঠানটো যেতিয়া ভট্টদেৱ বিশ্ববিদ্যালয় উন্নীতকৰণ হ'ল সেই সময়ত আমি জড়িত আছিলোঁ। আমি আশা কৰিছিলোঁ যে বজালীৰ সকলো স্তৰৰ ৰাইজে ল'ৰা ছোৱালী ইয়াতে ধুনীয়াকৈ পঢ়িব, একোজন ভাল মানৱ সম্পদ সৃষ্টি হ'ব। কিন্তু তার পরিবর্তে আজি 3 বছর অতিক্রম করার সময়খিনিতেই আজি জীবর কথা পোহরলৈ আহিল দুর্নীতির ফাইল। ইতিমধ্যে মুখ্যমন্ত্রী ভিজিলেন্স কমিটির যেহেতু গ্রেপ্তার করিলে আমার পঞ্জীয়ক ডাঙরিয়া, গতি এইটাই আমাক অতি লজ্জিত করিলে। আর বজালির গরিমাত একটা কলা রং হানি দিলে, এই কলা রং হানি দিয়ার কারণে যি ইতিমধ্যে ধরা পড়িছে কঠোরতম শাস্তি পাব লাগে। নিশ্চয়। আৰু পঞ্জীয়কগৰাকীৰ এতিয়া জেৰা চলাই থকাৰ সময়তে নতুন নতুন তথ্য প্ৰমাণ পোহৰলৈ আহিছে আৰু কেইবাগৰাকীও হয়তো আৰু জালত পৰিব পাৰে। ভাস্কৰ জ্যোতি হাজৰিকা, আপোনাৰ পৰা জানিম শেহতীয়াখিনি। চাওক কৃপাঞ্জল, ইতিমধ্যে যোৱা চানমাৰীৰ বাসগৃহত আচলতে ভট্টদেৱ বিশ্ববিদ্যালয়ৰ যিগৰাকী পঞ্জীয়ক আছিলে গুৰুপ্ৰসাদ খাটনিয়াক, তেওঁক হাতেৰে ধন লোৱাৰ সময়তে গ্ৰেপ্তাৰ কৰিছিলে। সেই পাটকুলা বিশ্ববিদ্যালয়ত যিখন ভট্টদেৱ বিশ্ববিদ্যালয় আছিলে সেই বিশ্ববিদ্যালয়ৰ চৌহদত যি আচলতে মাটি পোতাৰ কাম আচলতে লাভ কৰিছিলে এজন ঠিকাদাৰ, আৰু সেই ঠিকাদাৰে তাৰ যি 35 লাখ টকাৰ এখন যি বিল, সেই বিলখন দীৰ্ঘদিন ধৰি ফচি আছিল। সেই বিলখনৰ বাবদ 1 লাখ টকাৰ আচলতে ঘোচ বিচাৰিছিলে পঞ্জীয়ক গুৰুপ্ৰসাদ খাটনিয়ে, আৰু সেই ঘোচ বিচৰা সেই ধন আচলতে ধনৰ 50,000 টকা যোৱাকালি তেওঁক যি চানমাৰী যি বাসগৃহত, সেই চানমাৰী বাসগৃহত গুৰুপ্ৰসাদ খাটনিয়াৰ বাসগৃহত ধন দিবলৈ বুলি আহিছিলে, আৰু 50,000 টকা দিয়াৰ সময়তে হাতেৰে আচলতে এই যি পঞ্জীয়ক গুৰুপ্ৰসাদ খাটনিয়াৰ হাতেৰে প্ৰয়াত্ত কৰিবলৈ সক্ষম হয়। তাৰপিছতে অভিযান চলোৱা হৈছিলে বিভিন্ন সময়ত, আৰু এইখিনি কথা কৈ থওঁ যিহেতু বহু সময়ত সেই দীঘলতে যিহেতু সেই বিশ্ববিদ্যালয়খনত পঞ্জীয়ক হিচাপে গুৰুপ্ৰসাদ দাস খাটনিয়াৰ কৰ্মৰত আছিল, আৰু তেওঁ পত্নীও আচলতে এখন বিশ্ববিদ্যালয়ত কৰ্মৰত, তেওঁ পাঠদান কৰে তেওঁ এজন কৰ্মৰত যিহেতু। কিন্তু কথাটো হৈছে তেওঁৰ বিৰুদ্ধে অভিযোগ আছিলে বহু দীঘলীয়া। তেওঁ বিভিন্ন সময়ত এই বিশ্ববিদ্যালয়খনৰ যি কাম কাজত যিসমূহ কাম হয়, যিসমূহ ঠিকাদাৰে কাম কৰে তেওঁলোকৰ পৰা আচলতে ধন বিচাৰে, এয়া তেওঁ অভিযোগ আছিলে। ধন নহ'লে তেওঁ আচলতে এই পঞ্জীয়কে কোনো ধৰণৰ কাম নকৰে, এনেকুৱা ধৰণৰ অভিযোগ বিভ্ৰান্তি আছিলে। আৰু যিগৰাকী ঠিকাদাৰ ইতিমধ্যে গোচৰ দিছিলে চিএম ভিজিলেন্সত, তেওঁ আচলতে অতিষ্ঠ হৈছিলে, কাৰণ তেওঁ দীৰ্ঘদিনে সেই বিলখন ফচাই ৰাখিছিলে, আৰু সেই বিলখন বাবদ 1 লাখ টকা যেতিয়া দিব তেতিয়াহে আচলতে তেওঁ দিম বুলি কৈছিলে, উপায়বিহীন হৈ সেই ঠিকাদাৰগৰাকীয়ে কাষ চাৰিব লগা হৈছিলে। আৰু ইতিমধ্যে আমি যিমানবোৰ জানো আচলতে সংবাদ মাধ্যমৰ আগত আৰক্ষীয়ে
যে সিএম ভিজিলেন্সৰ ফালৰ পৰা কোনো ধৰণৰ তথ্য দিয়া নাই বা তেওঁলোকে মুখ খোলা নাই যদিও, কিন্তু ইতিমধ্যে জেৰাত ভট্টদেৱ বিশ্ববিদ্যালয়ৰ পঞ্জীয়ক গুৰুপ্ৰসাদ খাটনিয়ে কিন্তু বহু বিস্ফোৰক মন্তব্য আগবঢ়াইছিল আমি শুনিবলৈ পাইছো। কাৰণ তেওঁ বহুকেইগৰাকী আচলতে যি বিশ্ববিদ্যালয়খন কৰ্মৰত আৰু বহু লোকৰ আচলতে নাম কৈছে যাৰ আচলতে তেওঁ যি ধন লয় সেই ধনৰ শ্বেয়াৰ বা তেওঁ সেই ধনৰ ভাগ দিব লাগে বুলি এনেকুৱা ধৰণৰ মন্তব্য কৰা বুলি হয়তো আমাৰ হাতত শেহতীয়া তথ্য আহি পৰিছে। গতিকে সম্পত্তি তেওঁক জিম্মাত পৰাইছে, যিহেতু তেওঁ খোদপোচ কৰি থকা আছে, তেওঁ পৰিয়াল তেওঁ ঘৰত বাসগৃহত আচলতে অভিযান চলাই থকা হৈছে। কিন্তু আৰক্ষীৰ ভাষ্যৰ পাছতহে ক'ৰ পৰা যাব যে কৃপাঞ্জল আচলতে এই গুৰুপ্ৰসাদ খাটনিয়াৰ বাসগৃহ তেওঁ বা আত্মীয় বাসগৃহত আচলতে এই অভিযানৰ সময়ত তেওঁলোকে কিমান কেনেকুৱা সম্পত্তি উদ্ধাৰ কৰিবলৈ সক্ষম হ'ল। কিন্তু মই পুনৰবাৰ কৈছো যে এই যি ঘোষপুৰ বিষয়াসকল, এই যি ঘোষপুৰ বিষয়াসকলৰ কাৰণে আচলতে গোটেই কৰ্মচাৰীসকলে আচলতে বদনাম হ'বলৈ ধৰিছে। দৈনিক আচলতে যিধৰণে চিএম ভিজিলেন্সে যি মুখ্যমন্ত্ৰী যি চিএম ভিজিলেন্সে আচলতে যিদৰে প্ৰতিদিনে আচলতে এই দুৰ্নীতিগ্ৰস্ত বিষয়াসমূহ গ্ৰেপ্তাৰ কৰিছে, তাৰ পাছতো কিন্তু শিক্ষা লোৱা নাই এনে একাংশ বিষয়াই। আপুনি শেহতীয়াকৈ এইখিনি জনালে।